মই এজন বেকাৰ ল'ৰা। হয়তো বে মই এজন বেকাৰ ল'ৰা। সকলোতে শুনিছোঁ আজি আৰ্তনাদ, কাৰোবাৰ নোপোৱাৰ বেদনা, কাৰোবাৰ প্ৰাপ্য হেৰুৱা যাতনা। আৰে সকলোতে আৰম্ভ হৈছে জীৱ হত্যাৰ আখৰা। কোনোফালে ধৰ্ষিতাৰ কান্দোন, কোনোফালে পুত্ৰহাৰা মাতৃৰ কান্দোন। আৰে কিমান শুনিম এইবোৰ দুৰ্নীতি অন্যায় প্ৰতিবাদ। আৰে শুনিনো কেনেকৈ এইবোৰ নিৰ্মূল কৰিম, কেনেকৈ ভুৱাম শান্তিৰ নিজৰা, কাৰণ মই যে এজন বেকাৰ ল'ৰা। জীৱনটোক সংস্থাপন দিয়াৰ বাবে ইণ্টাৰভিউত শাৰী পাতি পাতি ভাগৰি নপৰা মই যে এজন বেকাৰ ল'ৰা। জীৱিকাৰ সন্ধান বিচাৰি বিচাৰি ক্লান্ত নোহোৱা মই এজন বেকাৰ ল'ৰা। মই জানো জীৱনৰ বাট কাৰো বন্ধুৱা নাথাকে, ঘাত প্ৰতিঘাত নেওচি সজাব লাগিব। আৰে চালা তাকেইতো কৰি আছো, কিন্তু ক'তো যে সফলতা পোৱা নাই। হিমালয়ৰ নিচিনা ওখ পৰ্বতে যেন মোৰ সফলতাৰ বাটত হেঙাৰ হৈ থিয় দিছে। আজি মোৰ তেনেকুৱা অনুভৱ হৈছে। সফলতাও মোৰ পৰা আঁতৰি গৈছে। বৰ্তমান মোৰ আকাশ কলা ডাৱৰে আৱৰা, কাৰণ মই যে এজন বেকাৰ ল'ৰা। অতি আনন্দৰে ৰং ধেমালি কৰি ল'ৰালি পাৰ কৰিলোঁ, শৈশৱ কটালোঁ। মা দেউতাৰ মৰমৰ আচলত কৈশোৰ অতিবাহিত কৰিলোঁ। এতিয়া প্ৰাপ্ত বয়স্কৰ দুৱাৰ দলিত পাখি ভঙা পক্ষীৰ দৰে দিশহাৰা হৈছোঁ জীৱিকাৰ সন্ধান বিচাৰি। ৰুগীয়া পিতৃ মাতৃ সৰু ভাইটি ভণ্টিৰ মুখত দুখৰ হুমুনিয়া দেখি দুচকুৰে বৈ আহে চকুৰ নিজৰা। একো কৰিব পৰা নাই ঘৰখনৰ বাবে, কাৰণ মই যে এজন বেকাৰ ল'ৰা। তিনিআলিত আড্ডা মাৰোঁ, ৰাস্তাৰে পাৰ হৈ যোৱা মানুহবোৰে ভাবে ইহঁত বৰ গুণ্ডা ল'ৰা। ঠিকেই ভাবে মানুহবোৰে, কিন্তু মানুহে ভবাৰ দৰে আমি নহয়। আমাৰ মাজতো চলে ভৱিষ্যতৰ সপোনৰ কথা, কাৰোবাৰ প্ৰেয়সী হেৰুৱাৰ ব্যথা, নিজৰ ঘৰখনক সুৰক্ষা দিয়াৰ কথা, কাৰোবাৰ প্ৰেমৰ ভাষা। আৰে চালা মোৰতো এইবোৰ একোৱেই নাই। ভাল পোৱা শব্দটো শুনিলেই মোৰ মনত হয় ৰিক্ত ভাৱ। বহুতৰ মাজত মৰম বিচাৰি গৈছিলোঁ, নাই চালা কোনেও পাত্তাই নিদিলে। শেষত তুমিও গুচি গলা মোৰ হৃদয়ৰ পৰা, কাৰণ মই যে এজন বেকাৰ ল'ৰা। আকাশত চাং পাতিব খুজি অবাবত বহুত সময় নষ্ট কৰিলোঁ, সেয়া মই আজি সঁচাকৈ উপলব্ধি কৰিছোঁ। বহুত সপোন দেখিছিল মা দেউতাই পঢ়ি শুনি ভাল মানুহ হ'ম বুলি, আজি সকলো সপোন ভাঙি চুৰমাৰ হ'ল। আশাবোৰ কলা মেঘৰ আঁৰত লুকাই গ'ল। হে ভগৱান, তুমিও মোৰ ওপৰত অভিমান কৰিছা। নাজানো মোৰ ভাগ্যই বেয়া নে মই নিজেই একোৰেই যোগ্য নহয়। ভাবিছিলোঁ কিবা, হ'লগৈ আন কিবা। ভৱিষ্যতৰ বাটত নামিছে আউসীৰ নিশা। স্বপ্নহীনতাৰ দিগ বলয় এতিয়া তুষাৰেৰে আৱৰা। হ'ব বাৰু, কি কৰিব পাৰোঁ চাওঁ, কাৰণ মই যে এজন বেকাৰ ল'ৰা। সংগ্ৰাম হৈছে জীৱনৰ আন এটি নাম, সেয়ে সংগ্ৰাম হওক মোৰ প্ৰিয়। সদায় সংগ্ৰাম কৰি যাম জীয়াই থকাৰ বাবে, নিজকে গঢ় দিয়াৰ বাবে। জীৱন বাটত ভাগৰি পৰিলেই প্ৰতিখোজ তোমাৰ নামত আগুৱাম, তোমাৰ নামতে ৰচিম অযুত সপোন। চাকৰি নাপালেও ভাল বিজনেছ কৰিব নোৱাৰিলেও ভাল মানুহ হ'বলৈ চেষ্টা কৰিম। আৰে কাৰো অন্যায় নকৰোঁ, সকলোৰে লগত মিলি জুলি থাকিম। তাৰ পিছতো মানুহে মোক ক'বই কিবা এটা ভাল কাম কৰা, কাৰণ মই যে এজন বেকাৰ ল'ৰা। হয়তো বে মই যে এজন বেকাৰ ল'ৰা।